আজি আৰু কাইলৈ বেংগালুৰুত অনুষ্ঠিত হ'ব বিৰোধীৰ মহাজোঁট। আপ, টিএমচি, এনচিপিকে ধৰি কেইবাটাও বিৰোধী ৰাজনৈতিক দলে অংশগ্ৰহণ কৰিব বৈঠকত। আনহাতে বৈঠকত উপস্থিত নাথাকে এনচিপিৰ মুৰব্বী শাৰদ পাৱাৰ। তাৰ পৰিৱৰ্তে বৈঠকত উপস্থিত থাকিব শাৰদ পাৱাৰৰ কন্যা সুপ্ৰিয়া সুলে। বৈঠকত বিজেপিক প্ৰতিহত কৰিবলৈ প্ৰস্তুত কৰিব ৰোডমেপ। বিহাৰৰ ৰাজধানী পাটনাত অনুষ্ঠিত হৈছিল প্ৰথমখন বৈঠক, য'ত অংশগ্ৰহণ কৰিছিল প্ৰায় 15টাকৈ প্ৰধান ৰাজনৈতিক বিৰোধী দলে। আনহাতে মঙলবাৰে দিল্লীত অনুষ্ঠিত হ'ব এনডিএৰ বৈঠক। সমুখত চৌবিশ নিৰ্বাচনত বিজেপিক কেনেদৰে প্ৰতিহত কৰিব পাৰি তাৰ ৰণকৌশল প্ৰস্তুত কৰিবৰ বাবে বিৰোধী মহাজোঁটৰ এয়া দ্বিতীয়খন বৈঠক। আজি বেংগালুৰুত অনুষ্ঠিত হোৱা এই বৈঠকে বিশেষ তাৎপৰ্য বহন কৰিছে। ষ্টুডিঅলৈ আহিছো ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছো। পাৰ্থ, জয়ন্ত এই বাতৰি সংবাদ শিৰোনাম দখল কৰিছে আৰু 2024ৰ নিৰ্বাচনৰ পূৰ্বে এটা অতি গুৰুত্বপূৰ্ণ ডেভেলপমেণ্ট। আজি আৰু কালি দুদিনীয়া কাৰ্যসূচী বিৰোধীৰ ঐক্যবদ্ধ মঞ্চৰ বৈঠক বেংগালুৰুত অনুষ্ঠিত হ'ব। হোটেল তাজ ৱেষ্ট এণ্ডত এই বৈঠকখন অনুষ্ঠিত হ'ব। চৌবিশটা দলে অংশগ্ৰহণ কৰিব। পাটনাৰ যিখন বৈঠক, সেই বৈঠকখনত কিছুদিনৰ আগতে জে ডি ইউৰ আহ্বানত বৈঠকখন অনুষ্ঠিত হৈছিল নীতিশ কুমাৰৰ আহ্বানত। এইবাৰ কংগ্ৰেছ আহ্বায়ক এই বৈঠকখনৰ, কংগ্ৰেছৰ নেতৃত্বত বৈঠকখন অনুষ্ঠিত হৈছে আৰু ঠিক তেনেধৰণে পৰৱৰ্তী বৈঠকখন আন এটা ৰাজনৈতিক দলৰ পৃষ্ঠপোষকতাত অনুষ্ঠিত হ'ব। পাটনাত প্ৰায় 15-16টা বিৰোধী ৰাজনৈতিক দল, অ বিজেপি ৰাজনৈতিক দল আছিল উপস্থিত। এইবাৰ 24টা, বহুকেইটা নতুনকৈ সংযুক্ত হৈছে। ইণ্ডিয়ান ইউনিয়ন মুছলিম লীগকে ধৰি আন বহুকেইটা দল এইবাৰ সংযুক্ত হৈছে। আৰু সবতকৈ গুৰুত্বপূৰ্ণ দুটা টেক আৱে মোৰ দৃষ্টিত, প্ৰথমটো হৈছে আম আদমি পাৰ্টীৰ অংশগ্ৰহণ। আম আদমি পাৰ্টীৰ মুৰব্বী অৰবিন্দ কেজৰিৱালে অংশগ্ৰহণ কৰিব। তেওঁ বিগত সময়ত এই বিৰোধীৰ ঐক্য মঞ্চৰ পৰা নিজকে দূৰত ৰাখিছিল, অংশগ্ৰহণ নকৰোঁ বুলি কৈছিলে। তেওঁৰ দাবী আছিলে যিখন অৰ্ডিনেঞ্চ, বিজেপিয়ে যিখন অৰ্ডিনেঞ্চ, কেন্দ্ৰীয় চৰকাৰে যিখন অৰ্ডিনেঞ্চ আনি, অধ্যাদেশ আনি দিল্লী চৰকাৰৰ পাখি কাটিছে, বিভিন্ন ক্ষমতা তেওঁলোকৰ হ্ৰাস কৰিছে। এই অৰ্ডিনেঞ্চখন যেতিয়া সংসদৰ মজিয়াত উত্থাপিত হ'ব, কাৰণ এখন অৰ্ডিনেঞ্চ আইনলৈ ছমাহৰ ভিতৰত পৰিৱৰ্তন কৰিব লাগিব, গতিকে যেতিয়া আইনলৈ পৰিৱৰ্তন কৰিবলৈ, আইনলৈ কনভাৰ্ট কৰিবলৈ অৰ্ডিনেঞ্চখন সংসদৰ মজিয়াত উত্থাপিত হ'ব, ৰাজ্যসভাত যাতে কংগ্ৰেছে এই অৰ্ডিনেঞ্চখনৰ বিৰোধিতা কৰে, এই দাবী আম আদমি পাৰ্টীৰ। কংগ্ৰেছে মানি ল'লে, কংগ্ৰেছে ক'লে, কংগ্ৰেছে সেই অৰ্ডিনেঞ্চখন যেতিয়া উত্থাপিত হ'ব ৰাজ্যসভাত বিৰোধিতা কৰিব। আৰু কংগ্ৰেছে কৈছে ভাৰতবৰ্ষৰ সংঘীয় পৰিকাঠামো অৰ্থাৎ ফেডাৰেল ষ্ট্ৰাকচাৰত আঘাত হনা সকলো কামৰে কংগ্ৰেছে বিৰোধিতা কৰে। এই কংগ্ৰেছৰ পৰা ইংগিত পোৱাৰ পিছত আম আদমি পাৰ্টীয়ে কৈছে বিৰোধীৰ উমৈহতীয়া মঞ্চখনত অংশগ্ৰহণ কৰিব, এটা ডাঙৰ ডেভেলপমেণ্ট। আৰু দ্বিতীয়টো হৈছে শাৰদ পাৱাৰ। শাৰদ পাৱাৰ আজিৰ দিনটোত কিন্তু উপস্থিত নাথাকে, কালি তেওঁ উপস্থিত থকাৰ কথা। আজি নৈশ ভোজৰ আহ্বান জনোৱা হৈছে সিদ্ধাৰামায়া মুখ্যমন্ত্ৰী, কৰ্ণাটকৰ কংগ্ৰেছ মুখ্যমন্ত্ৰীৰ আহ্বানত নৈশ ভোজত ছোনিয়া গান্ধী উপস্থিত থাকিব, কিন্তু শাৰদ পাৱাৰ আজি উপস্থিত নাথাকে। শাৰদ পাৱাৰ দলটোক প্ৰতিনিধিত্ব কৰিব তেওঁৰ পুত্ৰী সুপ্ৰিয়া সুলে। এই দুটা ডাঙৰ ডাঙৰ ডেভেলপমেণ্ট যিকেইটা যথেষ্ট চৰ্চা লাভ কৰিছে। কিন্তু এই যি বিৰোধীৰ এই তৎপৰতা, এই তৎপৰতাৰ দেখি বিজেপিও কিছু তৎপৰ হোৱা পৰিলক্ষিত হৈছে। কালিলৈ বিজেপিৰ এন ডি এৰ এখন গুৰুত্বপূৰ্ণ বৈঠক দিল্লীত অনুষ্ঠিত হ'ব। জয়ন্ত, নিশ্চয় কেইবাটাও দিশৰ পৰা অতি তাৎপৰ্যপূৰ্ণ বিবেচিত হৈছে। আপুনি জনাইছে যে আম আদমি পাৰ্টীয়ে অংশগ্ৰহণ কৰিব এই বৈঠকত, কিন্তু পাৰ্থ, যদি আমি চাওঁ শেহতীয়াকৈ যি গুজৰাট বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল, এই নিৰ্বাচনত কিন্তু আম আদমি পাৰ্টীয়ে অকলে প্ৰতিদ্বন্দ্বিতা কৰিছিল, যাৰ বাবে ভোট বিভাজন হোৱা বুলি কংগ্ৰেছে আম আদমি পাৰ্টীকে এক প্ৰকাৰ জগৰীয়া কৰিছিল। কিন্তু শেহতীয়াকৈ যিটো চৰ্তৰ কাৰণে আম আদমি পাৰ্টী এতিয়া আগবাঢ়ি আহিছে আৰু তাৰ সমান্তৰালকৈ ইয়াত কিন্তু মহাৰাষ্ট্ৰৰ ৰাজনীতি বাৰুকৈ প্ৰভাৱিত হৈছে, কাৰণ মহাৰাষ্ট্ৰত শেহতীয়াকৈ এন চি পিৰ পৰা শাৰদ পাৱাৰ ফালৰি কাটি বিজেপি আৰু শিৱসেনাৰ সিন্দে গোটৰ সৈতে মিলাই, হাত মিলাই চৰকাৰত অন্তৰ্ভুক্ত হৈছে। গতিকে মহাৰাষ্ট্ৰৰ ৰাজনীতিও বাৰুকৈ প্ৰভাৱিত হ'ব, বিৰোধী মহাজোঁটত মহাৰাষ্ট্ৰৰ ৰাজনীতিও নিশ্চয়কৈ প্ৰভাৱিত হ'ব। বিৰোধীৰ মহাজোঁটত মহাৰাষ্ট্ৰৰ ৰাজনীতিয়ে প্ৰভাৱ বিস্তাৰ কৰিব। কিন্তু এটা ইম্পৰ্টেণ্ট ডেভেলপমেণ্ট কালি হৈ গ'ল। শাৰদ পাৱাৰৰ ঘৰলৈ গৈছিলে অজিত পাৱাৰ। কালি শাৰদ পাৱাৰৰ ঘৰলৈ গৈছিল অজিত পাৱাৰ। অজিত পাৱাৰৰ লগত তেওঁৰ যিসকল সংগী, প্ৰফুল পেটেলকে ধৰি ছগন ভুজবলকে ধৰি চৰণচু আশীৰ্বাদ লৈছিল। কালি গৈছিলে অজিত পাৱাৰ ভতিজা খুৰাকৰ ঘৰলৈ গৈছিলে। আৰু আজি শাৰদ পাৱাৰ, যিজন শাৰদ পাৱাৰে বিৰোধীৰ ঐক্য মঞ্চৰ পৃষ্ঠপোষকতা কৰিছিল শক্তিশালী ৰূপত, পাটনাৰ বৈঠকখনত তেওঁ উপস্থিত আছিলে। বেংগালুৰু বৈঠকখনৰ প্ৰথম দিনটোত তেওঁ উপস্থিত নথকা বা আংশিকভাৱে তেওঁৰ প্ৰেজেঞ্চ, তেওঁ উপস্থিত থকাৰ কাৰণটো কি, এই ধৰণৰ বিশ্লেষণবোৰ কিন্তু আজি হৈছে।
অনাগত সময়ত যেতিয়া নিৰ্বাচন চমু চাপি আহিব, এন চি পি গোটটো শৰদ পাৱাৰ আৰু অজিত পাৱাৰ একেলগ হৈ পেলাই বিজেপিক সমৰ্থন দিব নেকি? ই এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। মন কৰিব, শৰদ পাৱাৰৰ পুত্ৰী সুপ্ৰিয়া সুলে আজি যাব বেংগালুৰুত বিৰোধীৰ যিখন বৈঠক, সেই বৈঠকখনত অংশগ্ৰহণ কৰিবলৈ। কালিলৈ যাব শৰদ পাৱাৰ, কিন্তু অজিত পাৱাৰ, সেই একেটা এন চি পিৰে অজিত পাৱাৰ দিল্লীলৈ যাব। এন ডি এৰ বিজেপিৰ নেতৃত্বত যিখন এন ডি এৰ বৈঠক, সেই বৈঠকখনত অংশগ্ৰহণ কৰিবলৈ এটা পাৰ্টীৰ এটা অংশ দক্ষিণলৈ যাব, এটা অংশ উত্তৰলৈ যাব। গতিকে এই গোটেই বিষয়বোৰে যথেষ্ট তাৎপৰ্য বহন কৰিছে আৰু আম আদমী পাৰ্টীৰ যি পাৰ্টিচিপেশ্যন, সেই পাৰ্টিচিপেশ্যনটোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে। তাৰ সমান্তৰালকৈ বেংগালুৰুৰ কৰ্ণাটকৰ এটা অন্যতম ৰাজনৈতিক দল জে ডি এছ, জনতা দল এছ ছেকুলাৰ, জনতা দল ছেকুলাৰ কিন্তু বিৰোধীৰ এই বৈঠকখনত উপস্থিত নাথাকে। তাৰ পৰিৱৰ্তে জনতা দল ছেকুলাৰ অৰ্থাৎ এইচ ডি দেৱগৌড়াৰ যিটো দল, সেই দলটোৱে বিজেপিৰ সৈতে চামিল হোৱাৰ, এন ডি এত চামিল হোৱাৰ সম্ভাৱনা অধিক। সেইধৰণেই তেলেংগানাত, তেলেংগানাতো নিৰ্বাচন আছে, তেলেংগানাৰ যিটো তেলেংগানা ৰাষ্ট্ৰ সমিতি, নতুনকৈ ভাৰত ৰাষ্ট্ৰ সমিতি হৈছে, সেইটোৱেও এন ডি এত চামিল হোৱা, সেইটো দলৰ এন ডি এত চামিল হোৱাৰ সম্ভাৱনা বেছি। জয়ন্ত, গতিকে কাৰ পাল্লা কিমান ভাৰী হয় তাৰেই যেন এতিয়া প্ৰতিযোগিতা চলিছে। এফালে বেংগালুৰুত বিৰোধী মহাজোঁটৰ ৰুদ্ধদ্বাৰ বৈঠক আজিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে, আৰু কাইলৈ দিল্লীত এন ডি এৰ বৈঠক। গতিকে দুয়ো এতিয়া লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি বিৰোধী দল আৰু শাসক পক্ষৰ মাজত এতিয়া চলিছে কুচকাৱাজ। ইয়াৰে সৈতে সময় হ'ল দ্য মৰ্ণিং শ্ব'ৰ পৰা বিদায় লোৱাৰ। কণ্টেক্ট বাণিজ্যিক বিৰতিৰ পিছতে আমি